এখন জীবন গড়ার কমার হালত জি কমার হালত আমি বাল্যকালতে আমার জীবন গড় দিয়া হয় আৰু হেই তেনেকৈ এখন বিদ্যালয় যত আমি এই মুহূৰ্তত থিয় হৈ আছো বিদ্যালয়খনৰ নাম হল মানা এম ই স্কুল রাঘব বিলত অবস্থিত মানা ৰাষ্ট্ৰীয় উদ্যানৰ ঠিক কাষতেই অবস্থিত এই বিদ্যালয়খন এই বিদ্যালয়খনত আমি আজি আহি উপস্থিত হৈছোঁ আমাৰ সাংবাদিকৰ দল আহি আজি ইয়াতে উপস্থিত হৈছে আমি ইয়াতে কিছুমান পৰিৱেশ চাইছোঁ আৰু এই পৰিৱেশবিলাক চোৱাৰ পিছত আমাৰ মানৱ পটলে এনেকুৱা এটা ধাৰণা হৈছে যে আধুনিকতাৰ যুগতো আজি এই বিদ্যালয়খনৰ এই অৱস্থা তাহান এতিয়া সৈন্য বাহিনীয়ে সাজি দিয়া এখন বিদ্যালয় গৃহ আমাৰ কেমেৰা পাৰ্চনে দেখুৱাইছে যে তাহানিতে সৈন্য বাহিনীয়ে সাজি দিয়া এখন গৃহ আৰু সেই গৃহত পাঠদান চলিছিল এইখন আছিল মানা এম ই স্কুল আৰু এই মানা এম ই স্কুলৰ এতিয়া বিদ্যালয় গৃহৰ অভাৱত ছাত্ৰ ছাত্ৰী ইয়াতে পাঠদান দিব পৰা নাই সেইকাৰণে মানা এম ই স্কুলৰ ছাত্ৰ ছাত্ৰীসকলক এই মুহূৰ্তত শ্বিফ্ট কৰা হৈছে এল পি স্কুলৰ গৃহত সেই এল পি স্কুলখনৰ গৃহত শ্বিফ্ট কৰা হৈছে ইয়াৰ কোনো পাৰ্মানেণ্ট ষ্ট্ৰাকচাৰ নাই আৰু সকলোতকৈ পৰিতাপৰ কথা যে এইখন বিদ্যালয়ত 300ৰ ওপৰত ছাত্ৰ ছাত্ৰী আছে আৰু এই 300 ছাত্ৰ ছাত্ৰীৰ বিপৰীতে এই মুহূৰ্তলৈকে এইখন বিদ্যালয়ত ছাত্ৰ নবতে শিক্ষকৰ অভাৱ ইয়াতে সভাপতিয়ে বিদ্যালয়ত শিক্ষাদান কৰিব লগা হৈছে সভাপতিয়ে বিদ্যালয়ত পৰীক্ষা ল'ব লগা হৈছে গতিকে আমি সবিশেষ জনাম এইখন বিদ্যালয়ৰ সভাপতি মোৰ লগত আছে মই পোনে পোনে তেওঁৰ কাষলৈ যাম যে বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰী কিমান বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰী 350ৰ ওপৰত হ'ব 350ৰ আৰু শিক্ষক শিক্ষক মাত্ৰ 4জন কি 5জন হ'ব ওপৰত 4জন অঁ 4জন কিমানটা ক্লাছ আছে ইয়াতে ক্লাছ তো 1-8 আছে 1-8 অঁ আগতে মই এই বিৰাট সমস্যাত মই নিজে চাইছো মই দুদিন এই সপ্তাহত একদিন কৰি আহি ডিউটি কৰি আছো চাই আছো যে স্কুলখন কেনেকৈ চলি আছে মই মোৰ কৰ্তব্য মোৰ নিজৰ বুলি ভাবি এই ল'ৰা ছোৱালীকো নিজৰ ল'ৰা ছোৱালী বুলি ভাবি মই নিজে ডিউটি কৰিছোঁ আহিছোঁ দেখিছোঁ চাইছোঁ কেনেকুৱা চলি আছে স্কুলটো মোৰ দুখ লাগে সেইকাৰণে মই নিজে মাজে মাজে ক্লাছ কৰি থাকোঁ হয় হয় এইখন বিদ্যালয়ত 350জনৰ ওপৰত ছাত্ৰ ছাত্ৰী আছে আৰু পৰিতপাৰ কথা এইটো যে এই 350 ছাত্ৰ ছাত্ৰীৰ বিপৰীতে মাত্ৰ 4জন শিক্ষক আৰু এই 4জন শিক্ষকৰেই চলিছে এইখন বিদ্যালয় আৰু এগৰাকী শিক্ষক আছে ইয়াতে আপোনাৰ ঠিকাভিত্তিক শিক্ষক মোট পাঁচজন শিক্ষকৰে এইখন বিদ্যালয় চলিছে নাই কোনো তেনেকুৱা ষ্ট্ৰাকচাৰ বিদ্যালয়খনৰ আন্তঃগাঁথনি জৰাজীৰ্ণ এটা অৱস্থাত আছে আৰু এই বিষয়ে মই পোনে পোনে এই বিদ্যালয়খনৰ প্ৰধান শিক্ষকৰ কাষলৈ যাম যে বিদ্যালয়খনৰ যিটো জৰাজীৰ্ণ অৱস্থা বিদ্যালয়খনৰ চৰকাৰী কৰ্তৃপক্ষই কিয় এতিয়ালৈকে বিদ্যালয় গৃহৰ কাৰণে টকা দিয়া নাই বা আবণ্টন দিয়া নাই ইয়াৰ মূল কাহিনীটো কি তেওঁ আমাক জনাব গতিকে মই প্ৰধান শিক্ষকৰ কাষলৈ গৈছোঁ যে আচলতে আন্তঃগাঁথনিৰ অভাৱ কিয় হৈছে তাৰমানে আমাৰ বিদ্যালয়খনৰ বহুত অভাৱ প্ৰথমতে আমাৰ শ্ৰেণীকোঠাৰ অভাৱ 2 নম্বৰ হ'ল আপোনাৰ শিক্ষকৰ অভাৱ 3 নম্বৰ হ'ল আপোনাৰ আমাৰ কোনো বাউণ্ডাৰী নাই বুজিছে তে গতিকে মই আপোনালোকৰ জৰিয়তে অসম চৰকাৰৰ উচ্চস্তৰীয় বিষয় বিভাগক মই অৱগত কৰাব বিচাৰিছোঁ যাতে আমাৰ এই বিদ্যালয়খন আমি এনেই ধৰক এই বিদ্যালয়খন 1989 চনৰ পৰা বিদ্যালয়খন স্থাপন কৰা হৈছে 13 চনত বিদ্যালয়খন চৰকাৰীকৰণ হৈছে কিন্তু তেতিয়াৰ পৰা আমি কোনো চৰকাৰী অনুদান পোৱা নাছিলোঁ যদি এটা পাইছিলোঁ এছিয়াৰ ৰুম সেই এছিয়াৰ ৰুম কৰাতে মই বহুত মেণ্টেল হেৰাজন পাইছোঁ আমাৰ যিজন জালা ব্লকৰ জেই তেখেতে বিভিন্ন ধৰণৰ মানে মোক টৰ্চাৰ কৰিছে যেনেকৈ ধৰক মানে ইউটিলাইজেশ্যন যেতিয়া জমা দিবলৈ যাওঁ মোক 30,000 টকা বিচাৰিছিল মই দিয়া নাছিলোঁ একেই কাম একেই হেৰি মোক ইমান হাৰাশাস্তি দিছে
এই আলাইগুড়ি একটা প্রাথমিক বিদ্যালয়, তাতে একই স্কিম একই মানে ধন, কিন্তু তাতে স্ট্রাকচার কইছে আপনার কাঠেদি আর মানে টিংপাত লগাইছে আরতি 28 mm, অথচ মই 50 mm টাটা শক্তির ই লগাইছো, টিংপাত লগাইছো আর কাম করে আপনার নিজে চাও কিমান ধুনিয়াকে করেছো। তথাপিও এতিয়া এতিয়া কিয় তারপর আপনার এই স্কুলত গ্র্যান্ড দিয়া নাই? এতিয়া গ্র্যান্ড মানে কি মো 2021 একটা রুম দুটা রুম আইছিল, তে সেইটো টকা নথকার কারণে আহা দিয়া না, কাম করিব পারা নাছিল, যদিও মানে টকা এই বছর পা আইছে বেলেগ বেলেগ স্কুলত আইছে, কিন্তু মোর নামও আছে, কিন্তু বিদ্যালয়খনের মোর এসিয়া দুটা ল্যান্ড নথকার কারণে দেখাই মানে রুম দুটা সেই যেই যেনে কাটি দিছে। আপনাদের চাওক এইটো মোর রুম থাকা আর ইয়াতে কাটি থাকা নো ল্যান্ড বলে দেখাইছে, গতিকে এইটো মই আপনাদের মই অবগত করাব বিচারিছো। আপনার ল্যান্ড কিমান আছে? ল্যান্ড আছে 5 বিঘা কঠা 2 লেচা। আর ল্যান্ড থাকার পিছত আপনার কিও দেখুয়া হল আপনার স্কুলত ল্যান্ড নাই? এই এটাই কথা, পয়সা বিচার 30,000 টাকা নিদিয়া প্রতিশোধ কল্পে মোর এই রুম এসিয়া দুটা কাটি দিলাম। হয় কি পরিতাপর কথা যে উৎকোচ নিদিয়ার বাবে, উৎকোচ নিদিয়ার বাবে বিদ্যালয় গৃহত বিদ্যালয়ের শ্রেণীকোঠা আবন্টন দিয়া নহয়, আর এইটো সম্ভব হয়েছে এইখন বিদ্যালয়তে, আর এই অভিযোগ কিন্তু আমার নহয়, এই অভিযোগ এইখন বিদ্যালয়ের কর্তৃপক্ষর, এই বিদ্যালয়ের প্রধান শিক্ষকর। গতিকে আমি এই প্রতিবেদন প্রকাশ পাওয়ার পিছত বিভাগীয় কর্তৃপক্ষ আর বাক্সা জেলার উপায়ুক্ত কি ব্যবস্থা গ্রহণ করে সেয়া হব লক্ষণীয়।